নমস্কাৰ বন্ধুসকল, মই দিব্যজ্যোতি দুৱৰী, মই ডিজিতাই দুৱৰী। মই আপোনালোকক মোৰ তেজাল ব্লগছ তৰফৰ পৰা আপোনালোক সকলোলৈ মই আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, যিহেতু আপোনালোকে মোৰ চেনেলটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি দিছে আৰু চাই আছে সকলোকে। এইটো এটা সুন্দৰ খবৰ। গতিকে মই এই চেগতে আপোনালোকৰ মাজলৈ মই বক্সিং মানে আনবক্সিং কৰি দেখাম বুলি ভাবিছোঁ, আৰু যিটো বস্তু আহি পাইছেহি। আৰু এইটো এটা বহুত দিনৰ পৰা মই ভাবি আছিলোঁ যে মই যদি হেডফোন এটা যদি লৈ লওঁ, আৰু যদি মানে এটা ৱায়াৰলেছ হেডফোন যদি লৈ লওঁ। আগতে যিটো আছিলে এইটো আছিলে OnePlus-ৰ, এইটো আছিলে, কিন্তু এইটো বেয়া হৈ গ'ল। এইটো মই ৰিটাৰ্ণ কৰিব নোৱাৰিলোঁ, যদি এইটো বেয়া হৈ গ'ল আৰু অলপ দিন চলালোঁ, 1 বছৰমান চলো। এতিয়া মই আনিছোঁ আপোনালোকৰলৈ এইটো OnePlus, আৰু এইটো কি আছে ন আমি জানো নহওঁ। এতিয়া আমি চাব লাগে আমাৰ পাৰ্চেলটো কি আহিছে। এইটো সম্পূৰ্ণ পেকেটিং কৰি আহিছিলে, এইটো চাব পাৰে আপোনালোকে। এটা সুন্দৰ এটা বোটৰ হয়, যিডাল হেডফোন হয়, ৱায়াৰলেছ হেডফোন হয়, আৰু বোটৰ হয় এডাল এয়াৰ ডবছ 131 ৱায়াৰলেছ হেডফোন। এইটো চাই ল'ব পাৰে, আৰু এটা সুন্দৰ হেডফোন হয়। আৰু এইটো বক্সত আহিছে আপোনালোকে, এইটো লৈছে টোটেল 1500 মানে লৈছে, 1499 বোটৰ হয়। আৰু এইটো আনিছোঁ, আৰু ইয়াত কিছুমান কাগজ পত্ৰ দিছে, আৰু এইটো হেৰি দিছে, আৰু এইটো এটা ৰিচিপ্ট দিছে। ৰিচিপ্টটো আপোনালোকে চাই ল'ব পাৰে, এইটো ইমানেই লৈছে। আৰু এইটো ৰিচিপ্টটো লিখা আছে, এইটো 1260 টকা লিখা আছে। মই অনলাইন আৰু 225 টকা মোক কাটি দিয়া হৈছিলে, অৰ্থাৎ 1500 মানে পৰিছিলেগৈ। আৰু বস্তুটো ইয়াৰ ভিতৰত আৰু কি আছে আমি জানো আহক। এই পেকেটটোৰ ভিতৰত আহিছে, যিটো বস্তু আহিছে পেকেটটোৰ ভিতৰত আহিছে, আৰু পেকেটটোৰ ভিতৰত কি আছে আমি জানো আহক। আৰু এইটো ভিতৰতো খুলি দিলে দেখা পোৱা গ'ল, আৰু এটা লাইটৰ চিষ্টেম এটা আহিছে, আৰু ইয়াত আহিছে হেডফোনটো, আৰু এইটোৱে সেইটো মেইনটো, যিটো বস্তু আমি এইফালৰ পৰা পিনটো লগাই পিনি আমি চাৰ্জ দিব পাৰোঁ, আৰু হেডফোনৰ যিটো ৱায়াৰলেছ হেডফোনৰ যিটো হেৰি থাকে, সেইটো ইয়াত কাণত লৈ পিনি হ'ব পাৰোঁ। আৰু আপোনালোকক দেখুৱাইছোঁ আমাৰ হেডফোনটোৰ বিশেষ ধৰণৰ, আৰু ইয়াৰ ভিতৰত থাকে, আৰু এইটো ভিতৰত থাকে, আৰু ভিতৰৰ পৰা যিটো উলিয়াই আনিলোঁ এইটোৱে হয় হেডফোনটো। এটা সুন্দৰ হয়, চাই লওক কি ধুনীয়া হয়। ইয়াৰ পৰা এইপিনে চাৰ্জাৰ পইণ্ট এইটো, আৰু এইপিনে দিব পাৰি, আৰু মজাকৈ। আৰু এইটো ধুনীয়াকৈ হেড লৈ এইটো কাণত দি পিনি ধুনীয়াকৈ নিশ্চয় ধুনীয়াকৈ কাম চাম কৰি থাকিব পাৰি, আৰু হেডফোনত ধুনীয়াকৈ গান চান ভিডিঅ' সকলোকে চাব পাৰি, আৰু কথা চথা পাতিব পাৰি। এইটো ল'ব পাৰে আপোনালোকে। সবিক যদি জানিব বিচাৰে মোক লিংকত পাই যাব, কেনেধৰণে ক'ৰ পৰা অৰ্ডাৰ কৰিব লাগিব। ফ্লিপকাৰ্টৰ পৰা এটা বুম অফাৰত মই এটা পাই গ'লোঁ, হৈছেনে? এইটো মোৰ ভতিজা হয়, আমাৰ জানক দুৱৰী। এইটো একদম মানে দুষ্ট হয়। আৰু এটা বস্তু আহিছে, মই আৰু এটা বস্তু অৰ্ডাৰ কৰিলোঁ, ওপৰতো যিটো ৰখাই দিলোঁ, আনবক্সিং কৰিলোঁ। আৰু এই বস্তুটো হৈছে কি, এটা ক্ৰীম হয়, ৱাও ভিটামিন চি ক্ৰীম হয়। আৰু যিটো আমি দেখাম আপোনালোকক, এইটো যদি আনে মুখৰ স্কিনটো যদি আপোনালোকৰ কিবা যদি দাগ চাগ বা কিবা কিবি ধৰি যদি আপোনাৰ ব্ৰাইটনেছটো যদি নাইকিয়া হৈ গৈছে, মুখৰ সৌন্দৰ্যটো যদি আপোনালোকৰ নাইকিয়া হৈ গৈছে, তেতিয়া আপোনালোকে এইটো ফেচ ৱাছটো ইউজ কৰিব পাৰে। আৰু এই ফেচ ৱাছটো বহুত ভাল হয় প্ৰডাক্টৰ, আৰু আপোনালোকে হেৰি কৰিব পাৰে। আৰু একেই প্ৰডাক্ট মানে মোৰ যিটো এটা কোম্পানী আছে, যিটো এমৱে, তাৰ মই এডিএছ মই হ'লচেলাৰ, মই কাষ্টমাৰ হ'লচেলাৰ মই হয়। আৰু গতিকে মোৰ পৰাও যদি কিছু বিশেষ পায়, মোৰ পৰাও বস্তু ল'ব পাৰে। আৰু এইটো এমৱেৰ পৰা মই আনিছোঁ, আৰু এমৰ পৰা এইটো হয়, এমৰ ভাল প্ৰডাক্ট আছে, আৰু এইটো আনিছোঁ। আৰু সবিশেষ জানিলে মানে চাব পাৰে, এইটো আৰু মুখত ঘূৰি এনেকৈ ধুনীয়াকৈ মাৰিব পাৰি, মুখৰ ব্ৰাইটনেছটো নিজে আপুনি ভাল আহে। আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ চেনেলটো চাই থাকিব। ভৱিষ্যত দিনত আপোনালোকক কিছুমান ভাল বাৰ্তা আৰু আপোনালোকক মই জনাই যাম। ধন্যবাদ। জয় অসম। জয় অসম কৈ দিয়ে, জয় অসম বুলি কোৱা। বাই বাই। জয় অসম কোৱা।